নমস্কাৰ সকলোকে স্বাগতম জনাইছো অন্য এক নতুন ভিডিঅ' তো এইটো ভিডিঅ'ত মই ক'ম যে আপোনালোকে ঘৰতে বহি আপোনাৰ নামটো এমপ্লয়মেণ্ট এক্সচেঞ্জত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব সেইটোৱে এইটো ভিডিঅ'ত দেখাম ভিডিঅ'টো স্কিপ নকৰাকৈ চাব কমপ্লিট ষ্টেপ আপোনালোকে ফ'ল' কৰি যাব তেতিয়াহে আপোনালোকে বুজি পাব আৰু যদি কিবা বুজি পোৱা নাই কমেণ্ট ছেকশ্যনত নিশ্চয়কৈ সুধিব মই ডেফিনেটলি আপোনালোকক ৰেছপন্স দিম তো তাৰ কাৰণে আপুনি কি কৰিব লাগিব আপুনি সেৱা সেতুৰ যিটো অফিচিয়েল ৱেবছাইট হয় তাত আহি যাব তো এইটোত আহি যোৱাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ পাব তাৰপিছত তললৈ যাব তললৈ যোৱাৰ পিছত ইয়াত এটা সাৰ্চ বাৰ দেখিছে তো এই সাৰ্চ বাৰত আপুনি লিখি দিব এমপ্লয়মেণ্ট এক্সচেঞ্জ বুলি তো লিখি আপুনি সাৰ্চ কৰি দিব তো সাৰ্চ কৰি দিলে এনেকুৱা এখন ইণ্টাৰফেচ আহিব আপুনি ইয়াত চাব পাৰে ৰেজিষ্ট্ৰেশ্যন অফ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড অফ এমপ্লয় সিকাৰ ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ যদি আপোনাৰ অলৰেডি পেপাৰ বেছত আছে মানে আপুনি অফলাইনত যদি কৰি থৈছিল আগত তেনেক্ষেত্ৰত আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব প্ৰথম অপশ্যনটো যদি আপুনি কৰা নাই আৰু প্ৰথম মানে ফাৰ্ষ্ট টাইমত আপুনি কৰি আছে তেনেক্ষেত্ৰত আপুনি সেকেন্ডটো ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট সিকাৰ ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ তো সেইটো ক্লিক কৰিব আৰু যদি আপোনাৰ ৰিনিউৱেল কৰিব আছে তেনেক্ষেত্ৰত 3 নম্বৰটো কৰিব তো যদি আপুনি আগত কৰা নাই তেনেক্ষেত্ৰত আপুনি মাজৰ যোনটো আছে এইটো অপশ্যনত ক্লিক কৰি দিব ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট সিকাৰ ইন এমপ্লয়মেণ্ট তো এপ্লাইত ক্লিক কৰি দিলে এনেকুৱা এখন ইণ্টাৰফেচ আহিব তো এতিয়া ইয়াত কথা হ'ল কি যদি আপোনাৰ আধাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰ লিংক আছে তেনেক্ষেত্ৰত আপুনি এপ্লাই উইথ আধাৰত দিব আৰু যদি নাই তেনেক্ষেত্ৰত এপ্লাই উইদাউট আধাৰ তো আৰু এটা কথা মই আপোনালোকক কৈ থওঁ যদি আপোনাৰ আধাৰৰ লগত মোবাইল নম্বৰটো লিংক আছে তেনেক্ষেত্ৰত আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত যাব নালাগে ভেৰিফিকেশ্যনৰ কাৰণে কিন্তু যদি আপোনাৰ নাই আধাৰৰ লগত মোবাইল নম্বৰ লিংক তেনেক্ষেত্ৰত আপোনালোকে ভেৰিফিকেশ্যনৰ কাৰণে এমপ্লয়মেণ্ট এক্সচেঞ্জত যাব লাগিব তো প্ৰথমতে যদি মোবাইল নম্বৰটো লিংক আছে সেইটো অপশ্যনে মই আপোনালোকক দেখুৱাম এপ্লাই উইথ আধাৰত ক্লিক কৰি দিব তো ক্লিক কৰি দিলে এনেকুৱা এখন ইণ্টাৰফেচ আহিব ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব যদি আপুনি ৰেজিষ্ট্ৰেশ্যন কৰা নাই আৰু যদি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো নাজানে সেৱা সেতুত কেনেকৈ কৰিব লাগে আপোনালোকে কমেণ্টত সুধি দিব মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই দিম আৰু যদি আছে তেনেক্ষেত্ৰত আপুনি লগ ইন কৰি ল'ব তো ইয়াত লগ ইনৰ কাৰণে আপুনি লগ ইনত ক্লিক কৰি দিব তো ক্লিক কৰি দিলে এনেকুৱা এখন আইডি বিচাৰিব আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড সেইটো আপোনাৰ দি দিব লাগিব আৰু যদি নাই তেনেক্ষেত্ৰত আপুনি নিউ ইউজাৰ সাইন আপ ফৰ মেৰি পেচান ইয়াত আপুনি ক্লিক কৰিব লাগিব যেহেতু মোৰ আছে ইউজাৰ নেম আৰু পাছৱৰ্ড মই সেইটো দি দিম আৰু যদি আপোনালোকৰ নাই কমেণ্ট ছেকশ্যনত ক'ব মই আপোনালোকক ডেফিনেটলি হেল্প কৰিম তো ইউজাৰ নেম আৰু পাছৱৰ্ড দি দিয়াৰ পিছত সাইন ইনত ক্লিক কৰি দিম তো ক্লিক কৰি দিয়াৰ পিছত তেনেকুৱা এখন ইণ্টাৰফেচ আহিব তো আপুনি ইয়াত চাব পাৰিছে ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ সিকাৰ তো আকৌ আপুনি কি কৰিব ইয়াত এপ্লাই উইথ আধাৰ যিটো অপশ্যন দেখা হৈছে ইয়াত ক্লিক কৰি দিব তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ আহিব আপুনি তললৈ যাব তললৈ যোৱাৰ পিছত ইয়াত আপোনাৰ কনচেণ্টটো দিবলৈ এইটো বক্সত আপুনি টিক কৰি দিব টিক কৰি দিয়াৰ পিছত ইয়াত কি কৰিব আপোনাৰ আধাৰ নাম্বাৰটো দি দিব ইয়াত আধাৰ নাম্বাৰ যোনটো আছে আপোনাৰ সেইটো আপুনি ইয়াত দি দিব আৰু আধাৰ নাম্বাৰটো দি দিয়াৰ পিছত আপুনি ইয়াত ফুল নেমটো দি দিব তাত আপোনাৰ আধাৰ কাৰ্ডত যেনেকৈ আছে নামটো সেইটো আপুনি দি ভেৰিফাই আধাৰত ক্লিক কৰি দিব যেতিয়া আপুনি ভেৰিফাইত ক্লিক কৰিব এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব ইয়াত আপোনাৰ যোনটো মোবাইল নম্বৰ আছে আধাৰ নম্বৰৰ লগত দিয়া সেইটোত আপোনাৰ এটা OTP আহিব আৰু OTPটো ভৰাই আপুনি ইয়াত ভেৰিফাইত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ এনেকুৱা এখন ইণ্টাৰফেচ আহিব আপুনি ইয়াত আপোনাৰ নামটো যেনেকৈ আছে আধাৰত তেনেকৈয়ে থাকিব তাৰপিছত ইয়াত জেণ্ডাৰ আপুনি ইয়াৰ পৰা সিলেক্ট কৰি দিব আপোনাৰ যোনটো জেণ্ডাৰ হয় সেইটো আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত মোবাইল নম্বৰটো দিয়া থাকিব ইয়াত আপোনাৰ ইমেইল আইডিটো আপুনি দি দিব আৰু ইয়াত ফাদাৰ্ছ নেমটো দি দিব তাৰপিছত আপুনি কি কৰিব ইয়াত পাৰ্চনেল ইনফৰমেশ্যন অফ এপ্লিকেণ্ট ইয়াত ফাদাৰ্ছ নেমটো আকৌ দিব বা গাৰ্জিয়েন নেমটো দিব তাৰপিছত মাদাৰ নেমটো দিব ইয়াত আপোনাৰ ডেট অফ বাৰ্থটো দি দিব আৰু ইয়াৰ পৰা আপুনি কাষ্টটো সিলেক্ট কৰি ল'ব আপোনাৰ SC ST OBC যোনটো হয় সেইটো আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত ইয়াত হাজবেণ্ড নেম যদি আছে আপোনাৰ তেনেক্ষেত্ৰত আপুনি দিব আৰু যদি নাই তেনেক্ষেত্ৰত নালাগে তাৰপিছত ৱেডাৰ এক্স ছাৰ্ভিচমেন যদি আপুনি আগতকৈ কিবা জব কৰিছে তেনেক্ষেত্ৰত আপুনি য়েছ দিব নতুবা আপুনি ন' দিব আৰু তাৰপিছত ইয়াত আপোনাৰ ৰিলিজিয়নটো আপোনাৰ যোনটো ধৰ্ম হয় সেইটো আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত ইয়াত মেৰিটেল ষ্টেটাছ যোনটো আছে সেইটো ইয়াৰ পৰা সিলেক্ট কৰি ল'ব যদি আপুনি ছিংগল হয় ছিংগল মেৰিড হ'লে মেৰিড আপোনাৰ যোনটো হয় সেইটো আপুনি সিলেক্ট কৰি দিব তাৰপিছত ইয়াত অকুপেশ্যন আপুনি কি কৰে সেইটো আপোনাৰ ইয়াৰ পৰা দিব লাগিব যদি ষ্টুডেণ্ট হয় ষ্টুডেণ্ট আদাৰ হ'লে আদাৰ কনচালটেণ্ট হ'লে কনচালটেণ্ট যিকোনো হয় আপুনি দি দিব পাৰে তাৰপিছত ইয়াত আপোনাৰ ইউনিক ID টাইপ তো ইয়াৰ পৰা আপুনি আপোনাৰ যদি আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ আছে ড্ৰাইভিং লাইচেঞ্চ দিব পাছপৰ্ট থাকিলে পাছপৰ্ট দিব ভোটাৰ ID কাৰ্ড থাকিলে আপোনাৰ ভোটাৰ ID কাৰ্ড ইয়াত দি দিব দি দিয়াৰ পিছত আপুনি কি কৰিব ইয়াত আপোনাৰ ইউনিক ID নম্বৰ আপোনাৰ যোনটো ভোটাৰ ID নম্বৰ আছে সেইটো আপুনি ইয়াত দি দিব দি দিয়াৰ পিছত ইয়াত প্ৰমিনেণ্ট আইডেণ্টিফিকেশ্যন মাৰ্ক যদি আপোনাৰ কিবা চিন আছে গাত তেনেক্ষেত্ৰত আপুনি সেইটো ইয়াত দি দিব যদি আপোনাৰ কিবা কাট মাৰ্ক আছে বা কিবা অন্য কিবা আছে সেইটো আপুনি দি দিব তাৰপিছত ইয়াত হাইট সেন্টিমিটাৰত কিমান হয় ৱেইট কেজিত কিমান হয় আই সাইজ কিমান চেষ্ট কিমান সেইকেইটা আপুনি দিব পাৰে বা নিদিলেও একো কথা নাই তাৰপিছত আপুনি ইয়াত দিব আৰ ইউ ডিফাৰেণ্টলি এবল্ড যদি আপুনি ফিজিকেলি চেলেঞ্জ হয় বা আপুনি বিকলাংগ হয় তেনেক্ষেত্ৰত য়েছ দিব আৰু যদি নহয় তেনেক্ষেত্ৰত ন' দিব ন' দি আপুনি ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব যেতিয়া আপুনি ছেভ এণ্ড নেক্সটত ক্লিক কৰিব এনেকুৱা এখন ইণ্টাৰফেচ আহিব তাৰপিছত আপুনি আপোনাৰ এড্ৰেছটো দি দিব ইয়াত আপোনাৰ ঘৰৰ নামটো দি দিব তাৰপিছত ইয়াত হাউচ নাম্বাৰটো দি দিব ঘৰৰ নম্বৰটো আপুনি দি দিব তাৰপিছত বিল্ডিং নাম্বাৰ বা ব্লক নাম্বাৰ যদি কিবা আছে দি দিব
তাৰ পিছত এড্ৰেছ লোকেলিটি কি বুলি জনা যায় সেইখিনি এৰিয়া সেইটো আপুনি দি দিব তাৰ পিছত ইয়াত ভিলেজটো দি দিব সেইকেইটা মণ্ডেটৰী নহয় ওপৰৰকেইটা কিন্তু আপুনি ইয়াত ভিলেজ এইকেইটা যিবিলাক ষ্টাৰ মাৰ্ক দি আছে সেইটো মণ্ডেটৰী হয় ইয়াত আপোনাৰ গাঁও দিব ইয়াত আপোনাৰ পোষ্ট অফিচ দিব ইয়াত আপোনাৰ পুলিচ ষ্টেচন দিব তাৰপিছত ইয়াত পিন কোড দিব আৰু ইয়াৰ পৰা আপুনি আপোনাৰ ডিষ্ট্ৰিক্টটো বাছি ল'ব ইয়াত আপোনাৰ সাব ডিষ্ট্ৰিক্টটো বাছি ল'ব তাৰপিছত আপোনাৰ ৰেভিনিউ সাৰ্কেলটো ইয়াৰ পৰা বাছি ল'ব আৰু ৰেচিডেন্ট কি হয় আপুনি যদি গাঁও অঞ্চলত বাস কৰে তেনে ক্ষেত্ৰত ৰুৰেল দিব আৰবান অঞ্চলত মানে চহৰ অঞ্চলত যদি বাস কৰে তেনে ক্ষেত্ৰত আৰবান দি দিব তাৰপিছত কমিউনিকেশ্যন এড্ৰেছ যদি ওপৰৰ যোনটো এড্ৰেছ আপুনি দিলে সেইটো যদি পাৰ্মানেণ্ট এড্ৰেছ হয় আপোনাৰ তেনে ক্ষেত্ৰত ইয়েছত ক্লিক কৰি দিব আৰু যদি নহয় তেনে ক্ষেত্ৰত আপুনি নোত ক্লিক কৰি দিব তো এইকেইটা দিয়াৰ পিছত আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব তো আপুনি ইয়াত প্ৰথমতে আপোনাৰ হায়েষ্ট এডুকেশ্যনেল কোৱালিফিকেশ্যন কি হয় সেইটো আপুনি ইয়াত দি দিব যদি আপুনি 12 পাছ কৰিলে তেনে 12 পাছ দিব যদি 10th পাছ হয় আপুনি হায়েষ্ট তেন্তে 10 পাছ দিব যদি আপুনি গ্ৰেজুৱেট হয় তেনে ক্ষেত্ৰত গ্ৰেজুৱেট দিব পোষ্ট গ্ৰেজুৱেট হ'লে পোষ্ট গ্ৰেজুৱেট দিব তো PhD যদি থাকে আপোনাৰ PhD দিব তো আপোনাৰ যোনটো হায়েষ্ট কোৱালিফিকেশ্যন সেইটো আপুনি দি দিব তাৰপিছত আপুনি কি কৰিব ইয়াত হায়েষ্ট এক্সামিনেশ্যন পাছ কোনটো লেভেলৰ এক্সামিনেশ্যন আপুনি পাছ কৰিলে সেইটো আপুনি দি দিব ধৰি লওক আপুনি ইয়াত 12 পাছ দিলে তো হায়েষ্ট এক্সামিনেশ্যন পাছ আপোনাৰ ইয়াত 12 আৰ্টছ কমাৰ্চ সায়েন্স যোনটো ষ্ট্ৰীমৰ হয় সেইটো আপুনি দি দিব তাৰপিছত আপুনি কি কৰিব ইয়াত এক্সামিনেশ্যন পাছ যিটো ডিটেইলছ আছে সেইকেইটা আপোনাৰ দি দিব লাগিব তো ইয়াৰ পৰা আপুনি প্ৰথমতে আপুনি কমৰ পৰা বেছিলৈ যাব প্ৰথমতে আপুনি 10 পাছৰ দিব তাৰপিছত 12 পাছ যদি আপোনাৰ ডিগ্ৰী আছে তেনেকৈ আপুনি আপ টু ডিগ্ৰীলৈকে দিব পাৰে প্ৰথমতে আপুনি 10ৰ দিব তাৰপিছত 12ৰ দিব তাৰপিছত আপোনাৰ ডিগ্ৰী দিব আৰু যদি আপোনাৰ পোষ্ট গ্ৰেজুৱেশ্যন আছে তাৰপিছত দিব তো তেনেদৰে আপুনি প্ৰথম কি কৰিব আপুনি 10 পাছ দিব তাৰপিছত মেজৰ ছাবজেক্ট বা আপোনাৰ যদি কিবা ছাবজেক্ট আছে সেইকেইটা আপুনি ইয়াত ছাবজেক্টছত দি দিব তাৰপিছত আপুনি কোনটো বৰ্ড বা ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিলে সেইটো আপুনি দি দিব দি দিয়াৰ পিছত আপুনি ইয়াত কোনটো স্কুল কলেজ যদি ইনষ্টিটিউটত কিবা পঢ়িছে সেইকেইটা আপুনি নাম ইয়াত দি দিব তাৰপিছত ইয়াত ডেট অফ পাছিং তো কোনটো তাৰিখে পাছ কৰিছে সেই পাছিং ডেটটো আপুনি দি দিব আৰু সেই ডেটটো আপোনাৰ মাৰ্কশ্বিটত থাকিব তাৰপিছত ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব ইয়াত আপোনাৰ পাৰ্চেণ্টেজ দিব তাৰপিছত ইয়াৰ পৰা ক্লাছ আৰু ডিভিজন দি দিব দি দিয়াৰ পিছত যদি আপুনি এতিয়া 10ৰ দিলে তাৰপিছত যদি আপুনি 12ৰ দিব বিচাৰে এই প্লাছ বাটনত ক্লিক কৰি দিব আৰু এটা অপশ্যন খোল খাই আহিব তাৰপিছত এইকেইটা ডিটেইলছ ভৰাই দিয়াৰ পিছত আপুনি আদাৰ কোৱালিফিকেশ্যন যদি আপোনাৰ কিবা আছে কম্পিউটাৰ চাৰ্টিফিকেট সেইকেইটা কোৰ্চ আপুনি ইয়াত দিব পাৰে চাৰ্টিফিকেট নেম ইছ্যুড বাই যদি কোনোবা কোন ইনষ্টিটিউটৰ পৰা ইছ্যু কৰা হৈছিলে সেইকেইটা দি দিব আৰু ডিউৰেশ্যন ইন মান্থ কিমান মান্থৰ হয় সেইকেইটা আপুনি দি দিব ডেট অফ পাছিং সেইটো দি দিব দি দিয়াৰ পিছত আপোনাৰ স্কিল কোৱালিফিকেশ্যন কি হয় সেইকেইটা আপুনি ইয়াৰ পৰা বাছি দিব তো যদি কিবা আছে সেইকেইটা স্কিল দি দিব পাৰে আৰু লেংগুৱেজ ননটো আপুনি প্ৰথমতে কি লেংগুৱেজ ধৰি লওক আপুনি এতিয়া আছামিজ দিলে ইয়াত আছামিজ দি আপুনি যদি পঢ়িব পাৰে ৰিডত দিব লিখিব পাৰে ৰাইটত দিব আৰু যদি ক'ব পাৰে তেন্তে স্পীকত দিব ঠিক তেনেদৰে আৰু কি লেংগুৱেজ যদি আপুনি ভৰাব বিচাৰিছে তেনে ক্ষেত্ৰত প্লাছ বাটনত ক্লিক কৰি আপুনি বহাই ল'ব তাৰপিছত আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰি যেতিয়া আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব এনেকুৱা এখন ইণ্টাৰফেচ আহিব আপোনাৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ যদি আছে সেইটো ক্ষেত্ৰত আপুনি ৱৰ্ক এক্সপিৰিয়েঞ্চ দিব পাৰে যদি কৰিছে তেনে ক্ষেত্ৰত কি কৰিছে বা আপোনাৰ নেচাৰ অফ ৱৰ্ক সেইকেইটা আপুনি দিব পাৰে তো এতিয়া কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছটো ইয়াৰ পৰা আপুনি বাছি ল'ব যদি আপুনি কিবা ফুল টাইম প্ৰাইভেট জব কৰিছে তেনে ক্ষেত্ৰত দি দিব বা ইয়াত অপশ্যনবিলাক দিয়া আছে আপোনাৰ যোনটো কেটেগৰীত পৰে আপুনি সেইটো আপুনি দি দিব আৰু ইয়াত আপোনাৰ আছে যদি আপুনি একো কৰা নাই তেনে ক্ষেত্ৰত আনএমপ্লয়ড দিব আৰু যদি সেল্ফ এমপ্লয়ড হয় তেনে ক্ষেত্ৰত সেল্ফ এমপ্লয়ড দি দিব দি দিয়াৰ পিছত আপুনি ইয়াত যদি আপোনাৰ টোটেল এক্সপিৰিয়েঞ্চ কিমান আছে সেইকেইটা আপুনি দি দিব দি আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব তো সেভ এণ্ড নেক্সটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ইয়াত এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচটো বিচাৰিব আপুনি ইয়াৰ পৰা আপোনাৰ বাছি ল'ব লাগিব যে আপোনাৰ কোনটো এমপ্লয়মেণ্ট এক্সচেঞ্জ হয় সেইটো যদি আপোনাৰ যদি ধৰি লওক এতিয়া আপোনাৰ অন ডিষ্ট্ৰিক্টৰ আহিব তো তাৰ পৰা আপুনি বাছি ল'ব আপোনাৰ যোনখন ডিষ্ট্ৰিক্টৰ হয় সেইটো আপুনি বাছি ল'ব তো বাছি লোৱাৰ পিছত আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব তো ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনাৰ ডকুমেণ্টছ আপলোড ছেকশ্যন আহি গৈছে তো প্ৰুফ অফ ৰেচিডেঞ্চ আপোনাৰ এড্ৰেছৰ প্ৰমাণ আপোনাৰ দিব লাগিব যে ইয়াৰ পৰা আপুনি ডকুমেণ্টছটো বাছি উলিয়াব যে আপুনি কোনটো ডকুমেণ্টছ দিব ধৰি লওক আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ আছে যদি সেইটো দি দিব হয়তো আপোনাৰ নহ'লে আপোনাৰ পেৰেণ্টছৰ তাৰপিছত আপোনাৰ পাছপৰ্ট যদি হয়তো আপোনাৰ নতুবা আপোনাৰ পেৰেণ্টছৰ চাৰ্টিফাইড কপি যদি আছে ইলেক্ট্ৰল ৰোলৰ তো হয়তো আপোনাৰ নতুবা আপোনাৰ পেৰেণ্টছৰ বা আপোনাৰ কপি অফ জবানবন্দী চিটাৰ যদি আছে হয়তো নিজৰ নামত বা আপোনাৰ পেৰেণ্টছৰ নামত সেইটো আপুনি দিব বা ভোটাৰ কাৰ্ড যদি আপোনাৰ নিজৰ নামত ভোটাৰ কাৰ্ড আছে সেইটো আপুনি দি দিব দি আপুনি ইয়াত চিলেক্ট ফাইল যিটো অপশ্যন আছে ইয়াত আপুনি ক্লিক কৰি আপলোড কৰি দিব তাৰপিছত ইয়াত আহিছে এজ প্ৰুফত আপুনি হয়তো ইয়াৰ পৰা আপোনাৰ বাৰ্থ চাৰ্টিফিকেট দিব পাৰে বা স্কুল চাৰ্টিফিকেট দিব পাৰে নতুবা আপুনি HSLC এডমিট কাৰ্ড আপুনি দি দিব পাৰে দি সেম ৱে আপুনি ফাইলকেইটা আপলোড কৰি দিব নেক্সট আহিলে আপোনাৰ কাষ্ট চাৰ্টিফিকেট তো কাষ্ট চাৰ্টিফিকেটটো আপুনি ইয়াৰ পৰা বাছি ল'ব যে আপোনাৰ যদি কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেট দিব EWS চাৰ্টিফিকেট আছে EWS চাৰ্টিফিকেট দি দিব দি দিয়াৰ পিছত ইয়াত চিলেক্ট কৰি ল'ব ফাইলকেইটা আপোনাৰ ফোনৰ পৰা
তো সিলেক্ট কৰি লোৱাৰ পিছত আপোনাৰ বাকি ইয়াত আছে এনি আদাৰ ডকুমেণ্টছ তো ইয়াত আছে আধাৰ কাৰ্ড তো আধাৰ কাৰ্ডটো আপুনি সিলেক্ট কৰি দি দিব দি দিয়াৰ পিছত ইয়াত পাছপোৰ্ট সাইজ ফটো যোনটো আছে সেইটো আপুনি সিলেক্ট কৰি দিব ফটো এণ্ড সিগনেচাৰ সেইকেইটা আপুনি ইয়াত সিলেক্ট কৰি দিব সিলেক্ট কৰি দিয়াৰ পিছত আপুনি ডিক্লেৰেশ্যনটোত টিক কৰি দিব টিক কৰি দিয়াৰ পিছত সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব যিহেতু মই আপলোড কৰা নাই মই জাষ্ট ডেমোৰ কাৰণে আপোনালোকক দেখুৱাইছো আপুনি ফাইলকেইটা আপলোড কৰি দি দিব দি দিয়াৰ পিছত কি কৰিব আপোনাৰ এটা পেমেন্ট আহিব যেটো 10 টকাৰ এটা পেমেন্ট হ'ব সেইটো আপুনি অনলাইন যোগে পেমেন্ট কৰি আপুনি আপোনাৰ যোনটো সাৰ্টিফিকেট হয় সেইটো আপুনি ডাউনলোড কৰি ল'ব পাৰিব আপোনাৰ যেটো একনলেজমেন্ট ৰিসিভ হয় সেইটো জেনাৰেট হৈ যাব আপুনি ডাউনলোড কৰি ল'ব যদি আপোনাৰ আধাৰৰ লগত মোবাইল নাম্বাৰটো লিংক আছে তেনে ক্ষেত্ৰত আপোনাৰ সাৰ্টিফিকেটটো লগে লগে ইস্যু হৈ যাব আৰু আপুনি ডাউনলোড কৰি আপুনি এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ পাব সেইটো আপুনি যিকোনো জবৰ কাৰণে যদি এপ্লাই কৰে তেনে ক্ষেত্ৰত আপোনালোকে ইউজ কৰিব পাৰে তো আশা কৰো মই যিমানখিনি পাৰো আপোনাক হেল্প কৰিলো তো যদি ভিডিওটো ভাল লাগে প্লিজ লাইক এটা কৰি দিব চেনেলত নতুন হলে সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনো দবাই দিব ধন্যবাদ